সকল বন্ধু বান্ধবী উন্নত আমি ব্লগত স্বাগতম জনাই। এতিয়া বর্তমান মই যাই আছো বোরকা, বোরকা মানে বোরকা পান্তেমা। মই রুঙের পৰা বর্তমান যাই আছো। তো আজি বোরকা পান্তেমা কোৱাটি কেনেকৈ যাওঁ আপোনালোকে সম্পূর্ণ ভিডিওটো চালেহে গম পাব। বোরকা পান্তেমা যাম বুলি বাইকখন লৈ গেলে রুঙের পৰা ধুনীয়াকৈ ওলাই আহিলো। ওলাই আহি কিনে এতিয়া বর্তমান পাই গেলো কিন্তুকোণা। তো কিন্তুকোণা পাৰ হৈ কিনে ধুনীয়াকৈ মই যাব লাগবো। যাই কিনে মই কমলপুর হৈ কিনে সোমাই কিনে ধুনীয়াকৈ ওলাই যাম। তো এতিয়া মই বর্তমান কিন্তুকোণা পাৰ হৈ কিনে আহি আহি পাই গেলো পুঠিমারি। এইটো হৈছে পুঠিমারি নদী। তো এইটো পুঠিমারি নদী দলং পাৰ হৈ ফেলে মই অলপ আগতে পাই যাম কমলপুর। তো কমলপুরত যাই ফেলে কোৱাটি কেনেকৈ মই যাই আছো আপোনালোকে ভিডিওটো সম্পূর্ণ চাই থাকক। তো এতিয়া মই যাই আছো ডাইরেক্ট গোদলমা যেটো বুলি এইখিনি অলপমান রং সাইড লৈ লৈছো। এইখিনি রং সাইড অলপমান যাব পাৰি আৰু একো নাই। তো চাই চিতি ৰং চাইড একো নহয়, কিন্তু চাচিকা গাড়ীতে মই বহুত ৰং চাইড দেখা পাইছো। তো চাচিকা গিলা পাইনি নাই আৰু এতিয়া মই দলমা গেট পাৰ হলো। পাৰ হৈ কিনে ধুনীয়াকৈ আহি আছো কমলপুৰ ফালে। এইটো হৈছে দলমা গেটেদি কমলপুৰ সোমাই যোৱা ৰাস্তা। ৰাস্তাটো কণ্ডিশ্যন সিমান এটা ভাল নহয়, কিন্তু তথাপিও যাব পাৰি আৰু বাইকৰ কাৰণে মেন টেনচন নাই। তো ৰাস্তাটো বহুত থাকো, তো একদম ধুনীয়াকৈ আহি আছো আৰু অলপ অলপ ৰাস্তা বেয়া যদি অলপ আগত যাই কিনে ভাল ৰাস্তা পাই যাম। তো কোনো ধৰণৰ কথা নাই। তো এতিয়া বঢ়িয়াকৈ যাই আছো, আহি আহি পাই গলো বৰ্তমান পুঠিমাৰি কলেজ যোৱা ৰাস্তাটো। পুঠিমাৰি কলেজ যোৱা ৰাস্তাটোৰ পৰা আকৌ মই কমলপুৰ চাইডে সোমাই দিলো। সোমাই কিনে মই আহি আহি পাই গলো ধুনীয়াকৈ আহি পাই গলো বৰ্তমান এটা বোৰকা পাঞ্জামা ৰাস্তা। বোৰকা পাঞ্জামা ৰাস্তা এইখিনি ধুনীয়া ৰাস্তা আৰু আহল বহল ৰাস্তাটো। তো কোনো ধৰণৰ কথা নাই আৰু সিমান এটা গাড়ী চাৰিও নাই আৰু যান জঁট নাই, পুৰা গৰু ছাগলীও কম। তো ৰাস্তাৰ মানুহখিনি একদম মই ভাল লাগিছে, গৰু ছাগল বেছি নাই ৰাস্তা ঘাটে। তো যেনেকৈ এইবিলাক ৰাস্তাত মানে গৰু ছাগল ৰাখে, সেই হিচাপত গৰু ছাগল নাই আৰু ভাল লাগিছে। এইকাৰণে ভাল লাগিছে কাৰণ গৰু ছাগলৰ কাৰণে বহুবিলাক এক্সিডেণ্ট হয়। তো সেইকাৰণে মোৰ ৰাস্তাবিলাক চাই চাই একদম ধুনীয়া নাজাৰা। পাহাৰ চাহাৰ চাই কিনে ধুনীয়াকৈ আহি আছো বৰ্তমান একদম চাংচাৰি পাহাৰখন দেখা পাই ধুনীয়াকৈ। এতিয়া বৰ্তমান আহি পাই গ'লো মই বোৰকা চক। বোৰকাৰ এটা সৰু সৰু কাম আছে, কামটো কৰি পটাপট যাব লাগিব আৰু ইয়াৰ পৰা পাঞ্জামা। তো পাঞ্জামা ধুনীয়াকৈ যাম। বোৰকাৰ কামটো হৈ গ'ল, হৈ কিনে মই যাই আছো বৰ্তমান পাঞ্জামা। তাৰ পৰা পাঞ্জামা ডিষ্টেঞ্চ যিহেতু বেছি নহয়, সেইকাৰণে কিজানি বোৰকা পাঞ্জামা বুলি কয়। আৰু বোৰকা পাঞ্জামা দুটাৰ কাম পূৰা ক্লিয়াৰ কৰি দিলোঁ। কৰি কিনে এতিয়া মই ৰিটাৰ্ণ হ'ব লাগে ধুনীয়াকৈ। এতিয়া মই ৰিটাৰ্ণ হৈ গ'লো, আহি আহি পাই গ'লো ডাইৰেক্ট আকৌ কমলপুৰ। তো কমলপুৰৰ পৰা আকৌ মই লেফ্ট চাইড লৈ ল'ম। লেফ্ট চাইড লৈ কিনে মই আকৌ দলমা গেট হৈ ধুনীয়াকৈ বুলি গুচি যাম। আহি পাই গ'লো মই বৰ্তমান কমলপুৰ মেডিকেল। কমলপুৰ মেডিকেল পাৰ হৈ কিনে এতিয়া বৰ্তমান আহি আছো। আহি আহি পাই গ'লো মই মৰাণ জানাটো। মৰাণ জানাৰ পৰা আৰু ৰঙীয়া বাবাক লাগি বেছি দিন নাই। তো দিনটো সেনেকৈ গেল আৰু গধূলি সৰু অৱস্থা হৈছে আৰু ধুনীয়াকৈ মৰাণ জানা চক পাৰ কৰি দিলোঁ। পাৰ কৰি কিনে এতিয়া আহি আছো। আহি ইয়াতে হৈছে আমাৰ এতিয়া ব্ৰিজ বনোৱা কৰবাৰ। ৰঙীয়া ছচাইটি চকত পুৰা ব্ৰিজ হৈ আছে। তো ফ্লাইঅভাৰৰ কাম পুৰা চলি আছে। ফ্লাইঅভাৰ কমপ্লিট হ'লে এইখিনি অলপমান ধুলিব বা কিবা কিবি মৰিব আৰু ধুনীয়াকৈ মই আৰু মোৰ ৰং চাইড ল'ব লাগে আছে। এইবিলাক ৰং ডিচিশ্যন ৰং চাইড চলি থাকে, মানে কি আমাৰ এইখিনি দুই কিলোমিটাৰ ডিষ্টেঞ্চ ডিভাইড হ'ব লাগে। এইটো কোনো ধৰণৰ অপশ্যন নাই, অলপমান ৰং চাইড আহিব লগা হয়। চব মানুহখিনি এতিয়া অলপমান অসুবিধাকে মানে পাৰ কৰি আহি আছো। তো এতিয়া মই ঘৰৰ ৰাস্তাত সোমাই গ'লো। আহিলে ভগৱানৰ কৃপাত। তো এতিয়া মিনি ব্লগটো এৰিলো। টাটা, বাই বাই, গুড বাই।